হেল্ল' এভৰিওৱান, জব এডুকেশ্যন চেনেলত আপোনাক স্বাগতম জনাইছোঁ। ইতিমধ্যে এছিষ্টেণ্টৰ পদ মুকলি হৈছে আৰু পৰীক্ষাত আপোনালোকৰ কি কি ছিলেকশ্যন প্ৰচেছ হ'ব, কেনেকুৱা ধৰণৰ হ'ব, সকলোখিনি ডিটেইলছ আপোনালোকৰ মাজত জনাম। আৰু আবেদন যিসকলে কৰা নাই তেওঁলোকে কৰক, কাৰণ অসমৰ বাবে ভালেকেইটা পদ ওলাইছে আৰু সোনকাল কৰক। এডভাৰ্টাইজমেণ্টত সকলোখিনি ডিটেইলছ আছে, আপোনালোকৰ মাজত আলোচনা কৰিম। আৰু যিহেতু দুদিনৰ পাছত লাষ্ট ডেট আছে এপ্লাইৰ, আপোনালোকে কৰি ল'ব। আৰু সকলোখিনি আপডেট পাবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অল কৰি থ'ব। বলকচোন আমি এডভাৰ্টাইজমেণ্টটো চাওঁ আৰু তাত কি কি ধৰণৰ উল্লেখ কৰিছে। আৰু তাৰ লগতে আপোনালোকে অনলাইন কৰিবৰ বাবে কিমান ফিজ দিব লাগিব সকলোখিনি ডিটেইলছত চাওক। আৰু কি পষ্ট আহিছে সকলোখিনি জনাম। এছ চিৰ কাৰণে 250 টকা আৰু এছ টিৰ কাৰণে 250 টকাৰ লগতে পি ডাব্লিউ ডিৰ কাৰণেও 250 টকা, এক্স ছাৰ্ভিচমেণ্টৰ কাৰণেও 250 টকা আৰু ফ্ৰীডম ফাইটাৰৰ কাৰণেও 250 টকা। আৰু লগতে অৰ্ডাৰ কেণ্ডিডেট অৰ্থাৎ OBC কেণ্ডিডেটসকলে 500 টকাকৈ দিব লাগিব এপ্লাই কৰোঁতে। আৰু ইতিমধ্যে সুপ্ৰিম কোৰ্ট ৰিকুৱাৰমেণ্ট হয়, কাৰণ আপোনালোকে যিসকলে বেচেলৰ ডিগ্ৰী কৰি থৈছে তেওঁলোকে নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব। 210টা পদ আছে, ইয়াৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু 2022-29 জুনৰ দিনাখন এই পদকেইটা মুকলি হৈছিলে। আৰু ইতিমধ্যে আপোনালোকৰ বেছিদিন সময় নাই, লাষ্ট ডেটটো জনাই দিম, ভাল ধৰণে চাই লওক। ইয়াতে জনাই দিছে যে জুনিয়ৰ কোৰ্ট এছিষ্টেণ্টৰ কাৰণে পদ মুকলি হৈছে আৰু 210টা পদ আছে। আৰু অৰ্গেনাইজেশ্যন সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেশ্যন, অৰ্থাৎ যিসকলে গ্ৰেজুৱেট কৰি থৈছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু এপ্লিকেশ্যন প্ৰচেছটো হৈছে অনলাইন আৰু এডভাৰ্টাইজমেণ্টটো আপোনালোকৰ মাজত দেখুৱাম। আৰু এপ্লিকেশ্যন ফিজটো হৈছে 500 টকা আৰু ষ্টাৰ্ট ডেটটো হৈছে 18 জুনৰ পৰা লাষ্ট ডেটটো হৈছে 10 জুলাইলৈকে। আৰু ইতিমধ্যে বেছিদিন নাই, দুদিন সময় আছে আপোনালোকৰ মাজত এপ্লাইটো কৰি ল'ব। আৰু এই পদকেইটাত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী লাগিব অৰ্থাৎ BSc পাছ হ'ব লাগিব। আৰু লগতে আপোনালোকৰ কম্পিউটাৰ টাইপিং স্পীড ফাষ্ট হ'ব লাগিব, ইয়াত জনাই দিছে। আৰু 35টা ৱৰ্ড আপোনালোকে মিনিটত টাইপ কৰিব পাৰিব লাগিব আৰু কম্পিউটাৰ নলেজটো লাগিব বুলি ইয়াত ইতিমধ্যে লিখি দিছে। কেণ্ডিডেট শ্বুড হেভ নলেজ অফ কম্পিউটাৰ অপাৰেশ্যন। আৰু বয়সৰ সময়সীমা দিছে 18-30 বছৰ বয়সলৈকে। আৰু এজ ৰিলেক্সেশ্যন ইয়াত দিছে, আপাৰ এজ ৰিলেকশ্যন উইল বি এজ পাৰ ৰুলছ, অৰ্থাৎ যিখিনি নীতি নিয়ম দিয়া আছে সেই তাৰ মতে এজ ৰিলেক্সেশ্যন আপোনালোকৰ মাজত দিব। অফিচিয়েল এডভাৰ্টাইজমেণ্টটো আৰু আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো দেখিব পাব যে ইয়াতে সকলোখিনি উল্লেখ কৰিছে। আৰু লগতে আপোনালোকৰ কি কি আহিব ইয়াত দেখুৱাই দিছোঁ। ফাৰ্ষ্ট অফ অল আপোনালোকৰ অবজেক্টিভ টাইপ কুৱেশ্যন আহিব, অৰ্থাৎ উইথ মাল্টিপল চইচ আনচাৰ কণ্টেইনিং 100 কুৱেশ্যন আহিব। আৰু লগতে 50 জেনেৰেল ইংলিছ কুৱেশ্যন আহিব। আৰু লগতে কম্প্ৰিহেনশ্যন ইনক্লুডিং কম্প্ৰিহেনশ্যন ছেকশ্যন, অৰ্থাৎ কম্প্ৰিহেনশ্যন ছেকশ্যনৰ উল্লেখ কৰিব তাত ইংলিছ কুৱেশ্যনত। আৰু লগতে 25 জেনেৰেল এপ্টিটিউড থাকিব আৰু লগতে 25 জেনেৰেল নলেজ কুৱেশ্যন থাকিব। আৰু লগতে 2 ঘণ্টা আপোনালোকৰ এক্সামটো হ'ব। দেয়াৰ উইল বি নিগেটিভ মাৰ্কিং অফ 1 মাৰ্ক, অৰ্থাৎ আপোনালোকৰ 1/4 মাৰ্কে অৰ্থাৎ নিগেটিভ মাৰ্ক থাকিব, আপোনালোকে এপ্লাইটো কৰি থ'ব। আৰু লগতে টাইপিং যিটো আপোনালোকৰ অবজেক্টিভ টাইপ কম্পিউটাৰ নলেজ টেষ্ট আহিব, এইটো 25 মাৰ্ক থাকিব। আৰু লগতে টাইপিং টেষ্টটো হ'ব আপোনালোকৰ কম্পিউটাৰ আৰু মিনিমাম 35 WPM আফটাৰ ডিডাকশ্যন অফ মিষ্টেক, অৰ্থাৎ আপোনালোকে যদি ভুল কৰে তেতিয়া 3% আপোনালোকৰ মিষ্টেক কাট খাব। অৰ্থাৎ যিসকলে কম্পিউটাৰ স্পীড যথেষ্ট শ্ল' হয় তেওঁলোকে স্পীড কৰিবলৈ যথেষ্টৰূপে স্পীড কৰিবলৈ চাওক। আৰু লগতে ডিস্ক্ৰিপটিভ টেষ্ট হ'ব ইন ইংলিছ লেংগুৱেজ কনজিষ্টিং অফ কম্প্ৰিহেনশ্যন প্ৰচেছ ৰাইটিং এণ্ড এছে ৰাইটিং, অৰ্থাৎ আপোনালোকৰ এটা কম্প্ৰিহেনশ্যন প্ৰচেছ লিখিবলৈ দিব য'ত এছে ৰাইটিং থাকিব পাৰে, অৰ্থাৎ প্ৰচেছ ৰাইটিং থাকিব পাৰে। আৰু 2 ঘণ্টা সময় থাকিব। আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে নিশ্চিতৰূপে গ্ৰেজুৱেশ্যন হ'ব লাগিব। আৰু ইমানখিনি আপোনালোকৰ মাজত জনালোঁ। আৰু সকলোখিনি বিষয়লৈ যদি লাগে নিশ্চয় কমেণ্ট কৰিব যিসকলক ভিডিঅ'টো লাগে। আৰু আমাৰ হোৱাটছএপ গ্ৰুপটো জইন হৈ ল'ব সকলোখিনি ডিটেইলছত পাবৰ কাৰণে।